सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। লক্ষীমপুর জেলা কারাগারত ভয়ঙ্কর ঘটনা, আবুল কালাম নামৰ কয়দীৰ শিলৰ আক্রমণত মৃত্যু, কয়দীৰ গুরুতরভাবে আহত, তিনি কয়দীক চিকিৎসালয়ত ভর্তি। রাইজৰ দলৰ নলবাৰী জেলাৰ সভাপতি গ্রেপ্তার, পূৰ্বনিশা জ্ঞানেন চক্রবর্তী গ্রেপ্তার, 2007 চনৰ এটি গোচৰৰ ভিত্তিত গ্রেপ্তার কমাৰ কুচি আৰক্ষী। অসমত উপস্থিত ভূটানৰ ৰজা জিগমে খেছৰ নামগেল ৱাংচুক বিশেষ বিমানযোগে গুৱাহাটীত উপস্থিত হোৱাৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আদৰণি, অসমৰ কলা সংস্কৃতিৰে উষ্ম আদৰণি ভূটানৰ ৰাজপৰিয়ালত। দিল্লীত ভয়াৱহ হাৰত বায়ু প্ৰদূষণ বৃদ্ধি, বায়ু প্ৰদূষণৰ বাবে দিল্লীত আজি আৰু কাইলৈ প্ৰাথমিক বিদ্যালয় বন্ধ ঘোষণা, পঞ্জাৱ আৰু হাৰিয়ানাতো বায়ু প্ৰদূষণ। পাহাৰীয়া ৰাজ্য মিজোৰামত নিৰ্বাচনৰ গৰম বতাহ, প্ৰিয়ংকা গান্ধীৰ পৰিৱৰ্তে আজি মিজোৰামলৈ আহিব কংগ্ৰেছৰ সাংসদ শশী থাৰুৰ, তিনিটা সমষ্টিত চলাব নিৰ্বাচনী প্ৰচাৰ। নমস্কাৰ, গাঁও চহৰ জিলা খবৰ ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত, জাগী ৰোডত দুৰ্ঘটনাত পতিত হৈছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ কনভয়, দুৰ্ঘটনাত পতিত হৈছে চাৰিখনকৈ বাহন, সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে মন্ত্ৰীগৰাকী, গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ পথত এই দুৰ্ঘটনা সংঘটিত হয়, দুৰ্ঘটনাত আহত হৈছে চালকসহ তিনিজনকৈ দেহৰক্ষী, আহত হৈছে 16 APBNৰ পুনাৰাম হাবিলদাৰ, ৰাতুল কুমাৰ ডেকা, গুণজিৎ বড়ো আৰু চালক কাছেম আলী। পুনৰবাৰ জনাওঁ যে মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কনভয় দুৰ্ঘটনাত পতিত হৈছে জাগী ৰোডত দুৰ্ঘটনাত পতিত হৈছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ কনভয়, দুৰ্ঘটনাত পতিত কনভয়ৰ চাৰিখনকৈ বাহন, সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে মন্ত্ৰীগৰাকী, গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ পথত এই দুৰ্ঘটনা, দুৰ্ঘটনাত আহত হৈছে চালকসহ তিনিজনকৈ দেহৰক্ষী, আহত 16 APBNৰ পুনৰাম হাবিলদাৰ, ৰাতুল কুমাৰ ডেকা, গুণজিৎ বড়ো আৰু চালক কাছেম আলী। জাগীৰোডত চাৰিখনকৈ বাহন, দুৰ্ঘটনাত পতিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কনভয়, দুৰ্ঘটনাত পতিত হৈছে জাগীৰোডত সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে মন্ত্ৰীগৰাকী, গুৱাহাটীৰ পৰা কাজিৰঙালৈ গৈ আছিল আৰু কাজিৰঙালৈ যোৱাৰ পথতে সংঘটিত হৈছে এই দুৰ্ঘটনা, আহত হৈছে চালকসহ তিনিজনকৈ দেহৰক্ষী, আহত দেহৰক্ষী তিনিগৰাকী হৈছে 16 APBNৰ পুনৰাম হাবিলদাৰ, ৰাতুল কুমাৰ ডেকা, গুণজিৎ বড়ো আৰু চালক কাছেম আলী। গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ পথত ৰামেশ্বৰ তেলীৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত হয়, জাগী ৰোডত দুৰ্ঘটনাগ্ৰস্ত হৈছে কনভয় চাৰিখনকৈ বাহন। আৰু ফলেন দাসে অজয় পল এই সন্দৰ্ভত অধিক জনাবলৈ, অজয় আমি আপোনাৰ পৰা এই দুৰ্ঘটনা সন্দৰ্ভত অধিক তথ্য লাভ কৰিব বিচাৰিছো। হয় ৰশ্মিতা চাওক, কিছু সময় পূৰ্বে জাগী ৰোডৰ যি 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পথত দুৰ্ঘটনা সংঘটিত হয়, দুৰ্ঘটনাত পতিত হয় আচলতে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ যি কনভয়, সেই কনভয় চাৰিখনকৈ বাহন দুৰ্ঘটনাত পতিত হয়। অৱশ্যে সৌভাগ্যক্ৰমে মন্ত্ৰীগৰাকী অৱশ্যে পাৰ হৈ যায় সেই কনভয়ৰ সেই শাৰীৰ পৰা পাৰ হৈ যায়, আৰু তাৰপিছত মন্ত্ৰীগৰাকীৰ বাহনখন পাৰ হৈ যোৱাৰ পিছতেই আচলতে যি কনভয়ৰ যি শাৰী আছিলে সেই শাৰীত, আৰু যিহেতু তাত 27 নং ৰাষ্ট্ৰীয় ঘাইপথত উৰণীয়া সেতুৰ কাম চলি আছে আৰু সেই সেই ঠাইত ওৱান ৱে কৰি দিয়া হৈছিল, আৰু সেই কনভয় যি সময়ত গৈ আছিলে আৰু সেই কনভয়ৰ মাজতে আন এখন সাধাৰণ লোকৰ এখন বাহন আচলতে এই কনভয়ৰ মাজত সোমাই পৰে আৰু তাৰ ফলত এই যি দুৰ্ঘটনা সংঘটিত হয়, আৰু এই দুৰ্ঘটনাত আচলতে 4 জনকৈ লোক ইতিমধ্যে আহত হৈছে, তেওঁলোকক জাগীৰোডৰ যি মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে এই মুহূৰ্তত, আৰু গুৱাহাটীৰ ভিতৰত সাধাৰণ লোকৰ যিখন বাহন আছিল সেইখনৰ আৰোহী দুৰ্ঘটনাত পতিত হৈছে নেকি?
না রশ্মিতা সব যে সাধারণ লোকের যখন বাহন আসলে সেই বাহন খনের কোনো লোক হতাহত হওয়া নাই। যে চারিজন লোক আসলে আহত হয়েছে এজন আসলে এসকর্টর যে বাহন খন সেই বাহন খনের চালক আর বাকি তিনগী আসলে 16 এপিবিএনর হাবিলদার আর হেড কনস্টেবল মুঠ চারিজন লোক আসলে এই দুর্ঘটনায় আহত হয়েছে। আর গুয়াহাটির পর কাজিরঙালে গিয়ে আসলে মন্ত্রীগী রামেশ্বর তেলি আর সেই সময়তে জাগিরোদ এই দুর্ঘটনা সংঘটিত হয়। রামেশ্বর তেলি সুস্থ হয়ে আছে? হয় রশ্মিতা, মই পূর্বে কৈছো আসলে রামেশ্বর তেলির বাহন খন পার হয়ে যাওয়ার পিছতে আসলে এই যে দুর্ঘটনা আর এই গাড়ি খন যে সাধারণ লোকের যখন গাড়ি আসলে ইনোভা গাড়ি এখন সেই গাড়ি খন আসলে কনভয়ের মাজত সোমাই পড়ে আর যার বাবে দুর্ঘটনা সংঘটিত হয়। অবশ্যই তার পূর্বেই রামেশ্বর তেলির মন্ত্রীগীর যখন বাহন যখন বাহনত আসলে সেই বাহনখন ইতিমধ্যে পার হয়ে যায়। ধন্যবাদ অজয় আপনার। পুনৰ বহিৰাজ্যত অসমৰ যুৱকক হত্যাৰ অভিযোগ। কোচবিহাৰত উদ্ধাৰ কৰা হৈছে গুৱাহাটীৰ বুণ্ডাৰ যুৱকৰ মৃতদেহ। মৃত যুৱকজনৰ নাম হৈছে অক্ষয় শৰণীয়া। কোচবিহাৰৰ আকাশ সরকার নামৰ এজন যুৱকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে। দুবছৰ ধৰি তামিলনাডুৰ এটা ব্যক্তিগত কোম্পানীত কৰ্মৰত হৈ আছিল। আকাশ সরকারৰ সৈতে ঘৰলৈ আহি আছিল অক্ষয় শৰণীয়া, কিন্তু বন্ধু আকাশ সরকারৰ আহ্বানত কোচবিহাৰত নামি যায় অক্ষয়। পিছদিনা পৰিয়ালক ফোনযোগে অক্ষয়ক হাতীয়ে হাবিৰ মাজত গছকত মৃত্যু হোৱা বুলি জনায়। পিছত অক্ষয় শৰণীয়াৰ মাতৃ কোচবিহাৰত উপস্থিত হৈ প্ৰত্যক্ষ কৰে পুত্ৰৰ দেহত আঘাতৰ চিহ্ন। অক্ষয় শৰণীয়াৰ পৰিকল্পিতভাৱে হত্যা কৰি মৃতদেহ হাবিত পেলাই দিয়াৰ অভিযোগ আনিছে পৰিয়ালে। টকাৰ বাবে পুত্ৰক নিৰ্মমভাৱে হত্যাৰ অভিযোগ অক্ষয় শৰণীয়াৰ মাতৃৰ। যুৱকজনৰ মূৰ, বুকু, কঁকাল আৰু মুখমণ্ডলত আঘাতৰ চিহ্ন স্পষ্ট। শুকুৰবাৰে বুণ্ডাৰ বাসগৃহলৈ অনা হয় অক্ষয়ৰ মৃতদেহ। স্বাস্থ্যমন্ত্রী গৃহ জিলা নিশা চিকিৎসালয়ত চলিল সুরার প্রার্থী। নগাঁওর পূব হাতিসুর ক্ষুদ্র প্রাথমিক স্বাস্থ্য কেন্দ্রত সুরার প্রার্থী। সুরার প্রার্থী চলাক লো নিশা উত্তপ্ত পরিস্থিতি চিকিৎসালয়খনত। সুরার রাগীত মাতাল হয়ে দুই স্বাস্থ্যকর্মীয়ে রাজ্যক দুর্ব্যবহার করার অভিযোগ উঠিছে। অবশ্যই এই ঘটনার পিছতে সাংবাদিকর ক্যামেরার সম্মুখত ক্ষমা খুঁজিলে চিকিৎসক প্রিয়ঙ্কা দেবনাথে। স্বাস্থ্যমন্ত্রী গৃহ জিলাতে এনেধরণে সুরার আগীত মাতাল হল স্বাস্থ্যকর্মী আর স্বাস্থ্যকর্মীর দুর্ব্যবহারক লো এটা এনেদরে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। নিশা আপনার আমি কি বলে ছানার পেকেট দেখিছো, ডিসপ্লেও দেখিছো, আমার বেয়া লাগিছে যে এই কেন থাকিব লাগে, এই থাকা তো কোনো যুক্তি নহয়। গতি আর কি বলে কম, আমার নিজের লাজ লাগিছে। মানে কি কব মুখ্যমন্ত্রীগী কি কব কি বলে কম যে আমার মানে এটাই লাগে যে আমার ইয়াত রাতে আমার ডাক্তর মানে প্রয়োজন, আমাক ডাক্তর লাগে, কারণ নহলে আমি বহু বিপদত পড়ে গেছো। আমার দিনত ডাক্তর আমি কি দিনত আমি এলাকাটো আমার ডাঙর, আমি দিনত ডাক্তর আমি পাই থাকো, কিন্তু রাতে আমাক লাগে। সদ্যহতে মই কিবা মোৰ দেউতা কিবা এটা হয়ে গেল যে মই কাইলে মই কলে নিম, গতি সেইটো কওক মুখ্যমন্ত্রী ডাঙরক মানে আমি অনুরোধ জানাইছো যে আমাক রাতে আমার ইয়াত ডাক্তর ভাল ডাক্তর দিয়ক, চিকিৎসক থাকি কারণে কোয়ার্টার আছে কিন্তু কোয়ার্টার না থাকে, এটা কোয়ার্টার বেলেগ থাকে কম্পাউন্ডার থাকে কিন্তু ডাক্তর না থাকে কি হব, এটা আমি কি করম, এটা আমি সেইটোয়ে বলি কোয়ার্টার খালি হয়ে আছে। মুজামিল হক আছে ফোন লাইনত। মুজামিল, এখন ক্ষুদ্র প্রাথমিক স্বাস্থ্য কেন্দ্রত এনেধরনের আসলে স্বাস্থ্যকর্মী উদ্ভণ্ডালি, যত সাধারণ লোক যা চিকিৎসার বাবে, যদি স্বাস্থ্যকর্মী এনেদরে সুরার আগে মাতাল হয়ে থাকে চিকিৎসা কোনে প্রদান করব সর্বসাধারণ? হয় নিহা 11টামান বজাত পূব হাতিসুং ক্ষুদ্র প্রাথমিক স্বাস্থ্যকেন্দ্রিক স্বাস্থ্যকেন্দ্র চলিছে সুরার পার্টি, আর এই সুরার পার্টি চলি থাকা অবস্থাতে স্থানীয় একাংশ রাইজে এই বিষয়ে জানিব পারে আর জানিব পারি পেলে তাত উপস্থিত হয়। উপস্থিত হওয়ার লগেলগে ক্যামেরার আর ক্যামেরা করবলে ধরুতে ক্যামেরার সম্মুখতে যিজন চিকিৎসক আছে প্রিয়াঙ্কা দেবনাথে, প্রিয়াঙ্কা দেবনাথে ক্ষমা খুঁজে আর হুরার পার্টি চলার বাবে চিকিৎসকগৰাকীয়ে ক্ষমা খোঁজার লগতে আর এই এই স্বাস্থ্যকেন্দ্রত হুরার পার্টি বা এনে ধরনের আড্ডা চলি থাকে? হয় প্রায় এনেদরে ঘুরার পার্টি চলি থাকে আর এ লো পেলায় স্থানীয় রাইজ কেবাবারও অভিযোগ দাখিল করেছিল জেলা
যিজন স্বাস্থ্য বিষয় আছে তেওঁক অভিযোগ দাখিল কৰিছিল, কিন্তু তাৰ পিছতো কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, যাৰ বাবে প্ৰতিনিহাই এইদৰে তেওঁলোকে ঘূৰাৰ পাৰ্টি চলাই যায় আৰু পৰিৱেশটো কলুষিত কৰি আহিছে। স্বাস্থ্য বিভাগৰ স্বাস্থ্যমন্ত্ৰী গৃহ জিলাতে এনেধৰণৰ ঘটনা, গতিকে তেওঁক অৱগত কৰা হৈছে বা স্বাস্থ্য যেনেধৰণৰ আচলতে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে যি উল্লেখ কৰিছে যে কিছু সময়ৰ বাবে তেওঁক বহিছিল, কিন্তু সেই স্থানত সুৰাৰ বটল বা চিগাৰেটৰ টুকুৰা এনেধৰণৰ লাভ কৰা গৈছে, গতিকে প্ৰায়ে হয়তো এনেধৰণৰ ঘটনা হৈ থাকে তাত। হয় হয়, চিকিৎসালয়খনত উপস্থিত দুগৰাকীকৈ স্বাস্থ্যকৰ্মী সুৰাৰ ৰাগীত মতাল হৈ এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছিলে, আৰু যাৰ কাৰণে স্থানীয় ৰাইজলৈ বাধ্য হৈছিলে যে তেওঁলোকে যিটো হুলস্থুল কৰিছে চিকিৎসালয়খনত, য'ত ৰোগীসকলক চিকিৎসা প্ৰদান কৰা হয়, বিপদৰ সময়ত য'ত গৈ পেলাই নেকি তেওঁলোকে স্বাস্থ্য গ্ৰহণ কৰে, তাতেই এই অৱস্থাৰ সৃষ্টি কৰিছিল, আৰু যাৰ কাৰণে স্থানীয় ৰাইজসকলো ক্ষুব্ধ হৈ পৰিছিলে। ক্ষুব্ধ হৈ পৰাৰ পিছত তেওঁ অৱশ্যে চিকিৎসকগৰাকীয়ে ক্ষমা খোজে, আৰু এই সম্পৰ্কে জিলা স্বাস্থ্যমন্ত্ৰীক অৱগত কৰোৱা হোৱা নাই, যদিও জিলা স্বাস্থ্য বিষয়াগৰাকীক স্থানীয় ৰাইজে অৱগত কৰিছিলে, কিন্তু তাৰ পিছতো কোনো ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। ধন্যবাদ জনাইছো মুজামিল আপোনালৈ। আৰু এনেদৰে এতিয়া সুৰাৰ পাৰ্টিক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি দেখুৱাইছোঁ চিকিৎসালয়ত কেনেদৰে সুৰাৰ পাৰ্টি চলিছিল, সাংবাদিকৰ কেমেৰা দেখাৰ পিছতে চিকিৎসক তাত কৰ্তব্যৰত অৱস্থাত আছিল। আজিৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰ আৰম্ভ হৈছে 30 সংখ্যক শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আৰু আই মাতৃ সমাৰোহ। দ্বিতীয় বৈকুণ্ঠ পুৰীত পৰিণত হৈছে ধূপ ধৰা জগতগুৰু সমনৰ ক্ষেত্ৰ। উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা ভকত বৈষ্ণৱসকলে ইতিমধ্যেই পদধূলা পেলাইছে এই জগতগুৰু সমনৰ ক্ষেত্ৰত। গুৰুজনাৰ গুণানুকীৰ্তনত ডুব গৈছে সমাৰোহস্থলী। আৰু ইমুহূৰ্তত তাত উপস্থিত আছে সতীৰ্থ সাংবাদিক অৰূপ নাথ। অৰূপ নাথে দেখুৱাব সমাৰোহস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। হয় অৰূপ, এই মুহূৰ্তত কেনেধৰণৰ কাৰ্যসূচী তাত অব্যাহত আছে আমি আপোনাৰ পৰা জানিব বিচাৰিম। নিশ্চয়কৈ ৰশ্মিতা, আজিৰে পৰা আৰম্ভ হৈছে যি ধূপধৰাত জগতগুৰু সমন্বয় ক্ষেত্ৰত শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আই মাতৃ সমাৰোহ। আৰু এই আই মাতৃৰ যি সমাৰোহ আছে, এই সমাৰোহস্থলীত 54খন জিলাৰ পৰা, উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা যি ভকত বৈষ্ণৱ, এই ভকত বৈষ্ণৱসকল আহি উপস্থিত হৈছে। এতিয়াও একাংশ আহি আছে, আৰু আজি ৰাতিপুৱাৰ বাবে যিখিনি কাৰ্যসূচী সেয়া শেষ হোৱাৰ পিছত এতিয়া কিছু সময় পিছতে দিহানাম প্ৰতিযোগিতা ইয়াতে অনুষ্ঠিত হ'ব, বৰগীতৰ প্ৰতিযোগিতা ইয়াতে অনুষ্ঠিত হ'ব, থিয়নামৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আনকি মই ভকত বৈষ্ণৱক মই দেখিছোঁ তেখেতসকলৰ পৰা মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। তেখেতসকল ইয়ালৈ আহিছে, গতিকে তেখেতৰ মই যদি সম্ভৱ হয় তেখেতসকলৰ পৰা মই কিছু ভাষ্য সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰিম। কৃষ্ণ, কি ক'ব, আজি সমাৰোহ অনুষ্ঠিত হৈছে, ক'ৰ পৰা আহিছে? আমি গোলাঘাটৰ পৰা আহিছোঁ, শ্ৰীমন্ত শংকৰদেৱ সংঘ সংস্কৃতি শাখাৰ সভাপতি পবিত্ৰ প্ৰাণ বৰা। এটা সুন্দৰ পৰিৱেশত যিহেতু অনুষ্ঠানভাগে আয়োজন কৰিছে, গোৱালপাৰা জিলা শাখা ধূপধৰাভাগীৰ কাৰণে আনন্দিত, আৰু উঠি অহা প্ৰজন্মৰ কাৰণে যি আধ্যাত্মিক অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘই আয়োজন কৰিছে, এই অনুষ্ঠানৰ যোগেদিনি যিখিনি বাৰ্তা আপোনালোকে প্ৰেৰণ কৰিবৰ কাৰণে আগবাঢ়ি আহিছে আপোনালোকো ধন্যবাদ জনাইছোঁ। আজি প্ৰথম দিন, আৰু যিকেইদিন অনুষ্ঠিত হ'ব সকলো ৰাইজকে আমি সাদৰে নিমন্ত্ৰণ জনাব। এনেধৰণে আপোনালোকে দেখিবলৈ পাইছে যে দ্বিতীয় বৈকুণ্ঠ পৰিণত হৈছে এই জগতগুৰু সমন্বয় ক্ষেত্ৰত। যথেষ্ট সংখ্যক লোক ইয়াতে আহি উপস্থিত হৈছে, আন ভকত বৈষ্ণৱসকল আছে, তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। আপুনি ক'ৰ পৰা আহিছে? মই গোৱালপাৰা। কি ক'ব, এতিয়া কি কাৰ্যসূচী আৰম্ভ হ'ব আপোনালোকৰ? দিহানাম প্ৰতিযোগিতা হ'ব, থিয়নাম প্ৰতিযোগিতা হ'ব, আকস্মিক বক্তৃতা প্ৰতিযোগিতা হ'ব, আইসকলৰ বিয়ানাম প্ৰতিযোগিতা হ'ব, আৰু শিশুসকলৰ বক্তৃতা প্ৰতিযোগিতা আৰম্ভ হ'ব। ভকত বৈষ্ণৱ সকলো আহি পালেনে? এতিয়াও আহি আছে, আহি আছে, আজি দিনটোৱে আহি থাকিব, কালিও আহিব। কিমান সংখ্যক ভকত বৈষ্ণৱৰ আগমন ঘটিছে এইবাৰ এই সমাৰোহলৈ? নিশ্চয়কৈ ৰশ্মিতা, সেই কথা মই উল্লেখ কৰিব বিচাৰিছিলোঁ, উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা প্ৰায় 70,000 ভকত বৈষ্ণৱ ইয়াতে উপস্থিত থাকিব বুলি আয়োজক সমিতিয়ে আমাক জানিবলৈ দিছে। আৰু এই যি ভকত বৈষ্ণৱসকল ৰেলেৰে, বাছেৰে, ট্ৰেইনেৰে, সকলো যি মাধ্যম আছে আচলতে তেনেধৰণে আহি আছে, এতিয়াও আহি আছে, আৰু অহাকালি যিহেতু দ্বিতীয়টো দিন, অহাকালি মূল পতাকা উত্তোলন কৰাৰ লগতে ভাগৱত যি যাত্ৰা সেয়া তেখেতসকলে, শোভাযাত্ৰা তেখেতসকলে কৰিব, গতিকে অহাকালিও যথেষ্ট সংখ্যক লোকৰ সমাগম ইয়াতে দেখিবলৈ পোৱা যাব। ধন্যবাদ আপোনালৈ। আৰু তিনিদিনীয়া কাৰ্যসূচীৰ আজিৰ পৰা আৰম্ভ হৈছে শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আৰু আইন মাতৃৰ সমাৰোহ। খবৰ জামাটো লৈছো এটি বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।